নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। 1 এপ্ৰিল, আজি ডাঙৰ বৃহস্পতিবাৰ। শোৱাৰ আগতে উচ্চাৰণ কৰক এই এটা শব্দ, সকলো দুখ কষ্ট দূৰ হ'ব। বন্ধু বান্ধৱীসকল, বৃহস্পতিবাৰৰ দিনটো ধনৰ কাৰক, ভাগ্যৰ কাৰক, সন্তানৰ কাৰক, দেৱগুৰু বৃহস্পতিৰ লগতে ভগৱান বিষ্ণু মা লক্ষ্মীৰ দিন। এইদিনা যদি শুদ্ধ মনেৰে ভগৱান বিষ্ণু ও মা লক্ষ্মীৰ পূজা আৰাধনা কৰা হয় তেন্তে ব্যক্তিৰ সকলো দুখ কষ্ট দূৰ হয়। বৃহস্পতিবাৰৰ দিনা কলগছৰ পূজা কৰাৰ বিধান আছে। মান্যতা অনুসৰি কলগছত ভগৱান বিষ্ণুৰ বাস মনা হয়। বৃহস্পতিবাৰৰ দিনা কলগছত জল অৰ্পণ কৰিলে আৰু চাকি জ্বলালে গুৰুগ্ৰহ মজবুত হয়। লগতে ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ অসীম কৃপা লাভ কৰিব পাৰি। ইয়াৰ ফলত ব্যক্তিৰ চাকৰি, ব্যৱসায়, স্বাস্থ্য, বিবাহ আৰু সন্তানৰ ক্ষেত্ৰত থকা সকলো বাধা দূৰ হয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। বন্ধু বান্ধৱীসকল, বৃহস্পতিবাৰৰ দিনটো যিহেতু ধনৰ কাৰক, ভাগ্যৰ কাৰক, দেৱগুৰু বৃহস্পতিবাৰ আৰু ভগৱান বিষ্ণুৰ দিন, এই দিনটোত ভগৱান বিষ্ণুৰ পূজা আৰাধনা কৰাৰ লগতে যদি ব্ৰত ৰখা হয় তেন্তে অত্যন্ত শুভ মনা হয়। এই শুভ দিনটোত অন্য একো কৰিব নোৱাৰিলেও যদি শোৱাৰ আগতে এই এটা মন্ত্ৰ উচ্চাৰণ কৰা হয় তেন্তে ব্যক্তিৰ সকলো বাধা দূৰ হয়। ভগৱান বিষ্ণু আৰু মা লক্ষ্মীৰ কৃপাত হাতলৈ ধন অহাৰ বাট মুকলি হয়, আৰ্থিক দিশ মজবুত হয়, বিবাহৰ ক্ষেত্ৰত থকা বাধা দূৰ হয়, বৈবাহিক জীৱন সুখৰ হয়। সেই মন্ত্ৰটো হৈছে ওম নমো ভগৱতে বাসুদেৱায় নমঃ। এই মন্ত্ৰটো আপুনি শোৱাৰ আগতে যদি পাৰে 21 বাৰ ল'ব, যদি নোৱাৰে তেন্তে যিমানবাৰ পাৰে আপুনি সিমানবাৰ ল'ব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহোঁ।